বন্ধু বান্ধৱীসকল এটা নতুন ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে মহানৱমী আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ নগৰত আৰু শিৱসাগৰ নগৰৰ পূজাৰ যি পৰিৱেশ মই আপোনালোকক দেখাই যাম, আপোনালোকে চাই যাব। শিৱসাগৰ নগৰত পূজা চোৱাৰ আগতে কেইখনমান শ্বপিং মলৰ বিষয়ে জানি লওঁ আহক। নাম্বাৰ ওৱান বিশাল মেগা মাৰ্ট। নাম্বাৰ টু ষ্টাইল বাজাৰ। নাম্বাৰ থ্ৰী অপ্সৰা। এতিয়া আমি সকলোৱে আনন্দ মনেৰে পূজা চাওঁ আহক। নাম্বাৰ ওৱান বাৰোৱাৰী পূজা কমিটি। বাৰোৱাৰী পূজা মণ্ডপত কন্যা পূজাও কৰা হয়। নাম্বাৰ টু শ্ৰী শ্ৰী নৱ দুৰ্গোৎসৱ পূজা। নাম্বাৰ থ্ৰী নৱজ্যোতি দুৰ্গোৎসৱ পূজা কমিটি। নাম্বাৰ ফ'ৰ শিৱসাগৰ সাৰ্বজনীন দুৰ্গোৎসৱ কমিটি। নাম্বাৰ ফাইভ ভাৰত মাতা পূজন উদযাপন সমিতি। নাম্বাৰ ছিক্স শ্ৰী শ্ৰী নৱযুৱক দুৰ্গোৎসৱ সমিতি। নাম্বাৰ ছেভেন সন্মিলিত দুৰ্গোৎসৱ উদযাপন সমিতি। নাম্বাৰ এইট কলঞ্চুপাৰ সাৰ্বজনীন দুৰ্গোৎসৱ সমিতি। সাৰ্বজনীন শ্ৰী শ্ৰী দুৰ্গা পূজা। নাম্বাৰ টেন আমি ঘৰলৈ উভতি আহোঁতে চোৱা ভটিয়াপাৰৰ পূজা মণ্ডপ।
নবমী পূজার ভিডিওটি চাই সচাকৈ যদি ভাল লাগিল তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব।